আজি এইমস গুৱাহাটীৰ কাৰণে এটা অতি স্মৰণীয় দিন 500 লোক বহিব পৰাকৈ এটা অডিটৰিয়াম এটা নতুন এমআৰআই মেচিন আৰু কেইবাটাও নতুন নতুন মেচিনৰ ইয়াত শুভ উদ্বোধন প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ কৰকমলেৰে সম্পাদন হ'ল এইমছলৈ অহা ৰোগীসকলৰ এটেণ্ডেণ্টসকল ব্যৱহাৰ কৰিব পৰাকৈ এটা এটেণ্ডেণ্টসকলৰ বাবে নতুন আৱাসীয় চৌহদ এটাও মুকলি হ'ল প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক মই ধন্যবাদ জনাইছো আৰু এইমছ গুৱাহাটীয়ে উদ্বোধন হোৱাৰ ডেৰ বছৰৰ ভিতৰতে ভাৰতৰ আন একে সময়তে উদ্বোধন হোৱা এইমছসমূহতকৈ বহুগুণে আগবাঢ়ি গৈছে ইয়াতে বিভিন্ন ধৰণৰ চাৰ্জাৰী আৰম্ভ হৈছে আনকি ড্ৰোনেদি দূৰণিবটীয়া অঞ্চলৰ পৰা বিভিন্ন মেডিকেল লেব পৰীক্ষাৰ যি চেম্পল তাক কালেক্ট কৰি আনি আকৌ ৰিপৰ্ট পৰ্যন্ত পঠোৱা অত্যাধুনিক কামবিলাকো হাতত লৈছে মই আশা কৰোঁ যে এইমছ গুৱাহাটী আৰু আগবাঢ়ি যাব মই এইমছ গুৱাহাটী ডিৰেক্টৰ আৰু ফেকাল্টি মেম্বাৰসকলক কৰ্মচাৰীসকলকো মই আজিৰ দিনটোত ধন্যবাদ আৰু অভিনন্দন জনাইছো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ